বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ আৰম্ভ অসম আৰক্ষীৰ একচন বাইহাটা চাৰিআলিত দৰাসহ কইনাৰ পিতৃক গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতে আৰক্ষীৰ পুনৰ অভিযান মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে অসম আৰক্ষীয়ে কেইমাহমানৰ পূৰ্বে লৈছিল কঠোৰ পদক্ষেপ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বাল্য বিবাহত জড়িত পাত্ৰৰ লগতে পিতৃ মাতৃক এক প্ৰকাৰে আৰক্ষীৰ বাল্য বিবাহ বিৰোধী অভিযানক লৈ উত্তাল হৈ পৰিছিল ৰাজ্যৰ ৰাজনীতি পিছত সেই অভিযান স্থবিৰ হৈ পৰিল যদিও এতিয়া পুনৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আৰক্ষীয়ে গ্ৰহণ কৰিছে বাল্য বিবাহৰ বিৰুদ্ধে একচন কামৰূপৰ বাইহাটা চাৰিআলিত আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হ'ল বাল্য বিবাহত জড়িত দৰাৰ লগতে পিতৃ আৰব আলী গ্ৰেপ্তাৰৰ পৰা সাৰি নগ'ল নাবালিকাৰ কন্যাৰ পিতৃ তছলিম আলীও এপষেক পূৰ্বে এগৰাকী নাবালিকাক বিয়া কৰাইছিল ধৃত আজমীৰ হুছেইন স্বাভাৱিকতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অসম আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে গ্ৰহণ কৰা পদক্ষেপক আদৰণি জনাইছে সাহসীয় বিধায়ক দিগন্ত কলিতাই বাল্য বিবাহ লৈ পেলাই অসম চৰকাৰ সদায় সৰব হৈ আছে সেই বাল্য বিবাহত মোৰ যদি ভাতৃও জড়িত আছে তেখেতসকলকো চৰকাৰে ৰেহাই দি দিয়ে এনেস্থলত আমি ৰাইজক সকলোকে আহ্বান জনাইছোঁ যে আপোনালোকৰ বাল্য বিবাহ প্ৰথাটো যিটো ছিষ্টেম সেই ছিষ্টেমটোৰ বিৰুদ্ধে চৰকাৰ সৰব আৰু আমি বিধায়ক হিচাপেও সৰব কাৰণ কাৰোবাৰে ভনী কাৰোবাৰে ছোৱালী এই বাল্য বিবাহ ভত আবদ্ধ হয় তাৰ বিনিময়ত ছোৱালীজনী ঘূনীয়া হয় ছোৱালীজনীক পিছলৈ বিপদত পৰে সেইকাৰণে চৰকাৰে যিটো সিদ্ধান্ত লৈছে এইটো সঠিক সিদ্ধান্ত লৈছে আৰু আমি সকলো ৰাইজক আহ্বান জনাইছোঁ এই বাল্য বিবাহৰ ক্ষেত্ৰত হিন্দু মুছলমান ৰাজনীতি আমি কৰিব নালাগে মুছলমানে যিমান শিক্ষা পাব হিন্দু সিমানে শিক্ষা পাব পুলিয়ে পোখাই বন্ধ হওক বাল্য বিবাহৰ পৰম্পৰা এই দাবীৰে চৰকাৰে গ্ৰহণ কৰা বাল্য বিবাহ বিৰোধী ব্যৱস্থাক আদৰণি একাংশ লোকৰ বাল্য বিবাহ সমাজৰ এক এৰাব নোৱাৰা এটা ব্যাধি এই বাল্য বিবাহৰ কাৰণে একোখন সমাজ একোটা পৰিয়াল একোটা অঞ্চল ধ্বংসাত্মক ৰূপ লৈ লৈছে এতিয়া চৰকাৰে ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লৈছে কিন্তু আচলতে এতিয়াই নহয় বহু বছৰ আগতে এই ব্যৱস্থাটো ল'ব লাগিছিলে বাল্য বিবাহৰ বিৰুদ্ধে বিগত 3 আগষ্টত গুৱাহাটীৰ সমীপৰ ঘুলিগাঁৱত প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল নাবালিকাক বিয়া কৰোৱা আদিত্য চাহানী নামৰ এজন যুৱকক এইদৰে ৰাজ্যত এতিয়া পুনৰ আৰম্ভ হৈছে আৰক্ষীৰ বাল্য বিবাহ বিৰোধী অভিযান আমিনগাঁৱৰ পৰা বিপুল ডেকা চন্দ্ৰপুৰৰ পৰা কন্দৰ্প কলিতা DY 365